আমি তোমালোকৰ ঘৰত থাকোঁতে ধৃতিলৈ এক্স বয়ফ্ৰেণ্ডে ফোন কৰিছিল। তাই এতিয়াও তাৰ লগত ৰিলেশ্যন ৰাখিছে। মই অমিতৰ লগত কথাটো আলোচনা কৰি আহিলোঁ। কোনবোৰ কথা? তোমাৰ কলেজৰ কথা। আমি ভাবিছোঁ এইটো এটা নিউজ কৰোঁ। তোমাৰ কিবা এটা হৈছে কোৱাচোন, তুমি মোক ফ্ৰেণ্ড বুলি নাভাবা নেকি? নাভাবিলে তোমাৰ লগত এতিয়া এনেকে? তেতিয়াহ'লে কোৱা তোমাৰ কি হৈছে। ৰ'দৰ ফুল উপভোগ কৰক আজি নিশা 7:30 বজাত।